আকৌ প্ৰাণচঞ্চলা কাজিৰঙা। আপোন আৱাসস্থলীলৈ উভতিছে বন্য জীৱকুল। বান শুকোৱাৰ পাছত আকৌ স্বাভাৱিক বিশ্ববিখ্যাত কাজিৰঙা। এই নান্দনিক দৃশ্যটো কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ। মিহিমুখৰ মূল পথত মুক্তমনে বিচৰণ কৰিছে হাতীৰ এটা বৃহৎ জাকে। কণমানি পোৱালিৰ পৰা বয়স্ক হাতীলৈকে ভৰপূৰ হৈ পৰা জাকটোৱে অতি শান্তভাৱে বিচৰণ কৰিছে পথটোত। উল্লেখ্য যে জুলাই মাহৰ প্ৰথম ভাগতে ৰাষ্ট্ৰীয় উদ্যানখনত বানে তাণ্ডৱৰ সৃষ্টি কৰাৰ সময়ত নিৰাপদ আশ্ৰয় বিচাৰি দিশহাৰা হৈ পৰিছিল কাজিৰঙাৰ বন্যজন্তু। এতিয়া কাজিৰঙাত নাই বানৰ সেই ভয়াৱহ পৰিস্থিতি। কাৰ্বি আংলঙৰ লিখে গতি কৰা প্ৰায়বোৰ জীৱ জন্তুৱে এতিয়া আপোনাৰ কাজিৰঙালৈ ঘূৰি আহিছে, তেওঁলোকৰ নিজৰ বাসস্থানলৈ। আৰু আমাৰ কাজিৰঙাত যিবিলাক হাতী সেইবিলাক একদম জাক পাতি পাতি আহিছে। এইটো এটা মানে নান্দনিক দৃশ্য এটা মানে হৈছে, মানে চাবলগীয়া হৈছে, মানে যে হাতী জাকবিলাক মানে একেলগে আকৌ কাজিৰঙালৈ পুনৰ ঘূৰি আহিছে। ত' তেতিয়া মানে কাজিৰঙাখন প্ৰায় খালী হৈ গৈছিলে বুলি ক'ব পাৰি। কিন্তু এতিয়া মানে স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে। যিমানবোৰ জীৱ জন্তু গঁড়, হাতী, পহু ইত্যাদি জীৱ জন্তুবিলাক সকলোবিলাকে প্ৰায় মানে কাজিৰঙালৈ এতিয়া ঘূৰি আহিছে। ক্ৰমান্বয়ে স্বাভাৱিক অৱস্থালৈ অহা ৰাষ্ট্ৰীয় উদ্যানখনত মুকলি হৈ পৰিছে ঘাঁহ বনবোৰ। উকা হৈ পৰা কাজিৰঙাৰ তৃণভূমিত পুনৰ দেখিবলৈ পোৱা গৈছে বন্যজীৱৰ অবাধ বিচৰণ। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।